আপোনালোক সকলোকে মোৰ আজিৰ ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ আজি বনাবলৈ লৈছোঁ ভাপত দিয়া এবিধ পিঠা এই পিঠাবিধ বনাবলৈ আমাক চুজি আৰু ভাতৰ চাউলৰ শুকান পিঠাগুড়িও প্ৰয়োজন হ'ব এটা ডাঙৰ বাতি চাহ কাপৰ জোখাৰে দুকাপ চুজি শুকুৱাই থোৱা পিঠাগুড়ি একাপ এচামুচ বেকিং আৰু একাপতকৈ অকণমান কম চেনি লৈ লৈছোঁ আটাইখিনি সামগ্ৰী সানিবলৈ মই একাপ গাখীৰ আৰু একাপ পানী ব্যৱহাৰ কৰিছোঁ আপোনালোকে অকল গাখীৰৰ এই পিঠাবিধ বনাব পাৰে প্ৰথমতে একাপ গাখীৰ দি আটাইখিনি সামগ্ৰী ভালদৰে সানি লৈছোঁ ইয়াত দেখিছেনে মিশ্ৰণটো অলপ টান হৈ আছে পুনৰ একাপ পানী দি ভালদৰে মিশ্ৰণটো তৈয়াৰ কৰি ল'ম পিঠাৰ বাবে মিশ্ৰণটো তৈয়াৰ হৈ গৈছে এতিয়া প্লেট এখনেৰে দহ মিনিটমান ঢাকি ৰাখি দিম এতিয়া প্লেট এখনত লৈ লৈছোঁ কাটি লোৱা নাৰিকল কাটি লোৱা কাজু আৰু অলপমান কিচমিচ ইয়াৰ দহ মিনিটৰ পাছত মিশ্ৰণটো এনেদৰে ডাঠ হৈ গৈছে দেখিছেনে এই পিঠাবিধ বনাবলৈ আমাক এখন কলপাতৰ প্ৰয়োজন হ'ব কলপাতখন গেছতে অলপমান সেকি লৈছোঁ এনেদৰে অলপমান গেছতেলুটি খিলুটি কৰি সেকি লৈছোঁ যাতে চালনীখনত দিওঁতে কলপাতখন ফাটি নাযায় এনেদৰে গোলকৈ মই কলপাতখন কাটি লৈছোঁ মই এখন ষ্টীলৰ চালনী ব্যৱহাৰ কৰিছোঁ আপোনালোকে চাউল ধোৱা খৰাহিটোও এই পিঠাবিধ বনাব পাৰে চালনীখনত বনাই থোৱা পিঠাৰ মিশ্ৰণখিনি এনেদৰে ঢালি দিছোঁ এয়া আমাৰ আটাইখিনি মিশ্ৰণ দিয়া হৈ গ'ল এতিয়া ওপৰত কাটি লোৱা নাৰিকল কাজুৰ টুকুৰা আৰু কিচমিচখিনি দি দিছোঁ আপোনালোকে চেৰি থাকিলে চেৰিও ইয়াত দিব পাৰে মই নাৰিকলখিনি কাটি ব্যৱহাৰ কৰিছোঁ আপোনালোকে পিহনাত বিহু ব্যৱহাৰ কৰিব পাৰে এনেদৰে আটাইখিনি পিঠাৰ মিশ্ৰণটোৰ ওপৰত দিয়া হৈ গ'ল ভিডিঅ'সমূহ চাই কেনে পায় তলৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এতিয়া আমাক লাগিব ডাঙৰ চাইজৰ চচ এটা চচটোত অলপমান পানী দি চালনীখন তাৰ ওপৰত দি দিছোঁ গেছটো জ্বলাই চচটো গেছৰ ওপৰত পাতি দিছোঁ চচটোৰ পৰা পানীৰ ভাৱটো বাহিৰলৈ ওলাই যাব নোৱাৰাকৈ থাল এখন দি ওপৰত লোহাৰখন অনা এটা দি দিছোঁ প্ৰথম পাঁচ মিনিটমান গেছটো হাই ফ্লেমত ৰাখিছোঁ যাতে পানীটো ভালদৰে উতলি যায় এয়া আধা ঘণ্টাৰ পাছত পিঠাখিনি প্ৰায় অলপ অলপকৈ সিজি উঠিছে এই পিঠাবিধ বনাবলৈ আমাক প্ৰায় পঞ্চল্লিছ মিনিটমান সময়ৰ প্ৰয়োজন হ'ব পুনৰ পোন্ধৰ মিনিটমানৰ পাছত মাৰি এডালেৰে এনেদৰে পিঠাটো সিজিছেনে নাই চাইছোঁ ইয়াত দেখিছেনে মাৰিডালত অকণো পিঠা লাগি অহা নাই এনেদৰে লাগি নাহিলেই গম পাব আমাৰ পিঠা হৈ উঠিছে এয়া এতিয়া আমাৰ পিঠা পৰিৱেশনৰ বাবে ৰেডি হৈ গ'ল গেছটো বন্ধ কৰি চচটো ঠাণ্ডা হ'বলৈ নমাই ৰাখিছোঁ ঠাণ্ডা হোৱাৰ পাছত পিঠাটো চালনীখনৰ পৰা উলিয়াই লওঁ এতিয়া থাল এখনত চালনীখন এনেদৰে লুটিয়াই দিছোঁ এতিয়া পাছফালৰ কলপাতখন এৰুৱাই লৈছোঁ এই পিঠাবিধত কলপাতখন দিলে পিঠাটোৰ গোন্ধটো বৰ ধুনীয়া ওলায় এয়া আমাৰ পিঠাটো যথেষ্ট কোমল হৈছে দেখিছেনে এতিয়া কেকৰ দৰে পিচ পিচকৈ কাটি চাহৰ লগত খোৱাৰহে কথা এই পিঠাবিধ বনাবলৈ গেছৰ ফ্লেম সদায় ল'ত ৰাখিব লাগে তেতিয়াহে পিঠাবিধ ভালদৰে ফুলি উঠে এয়া দেখিছেনে আমাৰ পিঠাবিধ কিমান ফুলি উঠিছে আজিৰ ভিডিঅ'টি কেনে পালে জনাবলৈ নাপাহৰিব ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি যাব পুনৰ আন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ